News Kailu, Nirbason Kailu, Budgohon, our Tarmazuti, Etia, Boyonkor, Buma, Bispuron, a Kopaiguse, Homogro, D. Bosim Bongot, a Boyonkor, Buma, Bispuron, or Kotona Hongoti, who say, Nirbason or Prak, Muhutot, a Boyonkor, Buma, Bispurone, the Sansolor Sistikur Sekionu, a Boyonkor, Buma, Bispuronot, Eti Hikur, Kornmani Hikur, Mitru, who say, I mean, Hobbistar, a Hobor to Luhar, Sestakuri. Jonas with a breaking news, Ebuhut, Nirbason or Mazuti, Boyonkor, Buma, Bispuron or Kotona. আৰু ভয়ংকৰ বোমা বিস্ফোৰণত নিহত হৈছে এটি কণমানি শিশু আৰু ভয়ংকৰ বোমা বিস্ফোৰণৰ ঘটনাই কপাই গৈছে এতিয়া পশ্চিমবংগত কপনিৰ সৃষ্টি কৰিছে ভয়ংকৰ বোমা বিস্ফোৰণে আৰু বেংগলৰ হগলিৰ বিস্ফোৰণত তিনি গৰাকী শিশু আহত হৈছে আৰু আহত তিনি গৰাকী 11 পৰা 13 বছৰীয়া শিশু আছিল বুলি জানিব পৰা গৈছে বা কিখুৰ আছিল আৰু তিনি শিশু পুখুৰীত গা ধুবলৈ যাওঁতে এই ভয়ংকৰ বিস্ফোৰণৰ ঘটনা আৰু বোমা বিস্ফোৰণৰ ঘটনাৰ পাছতে টিএমসি চৰকাৰক সমালোচনা কৰা দেখিবলৈ পোৱা গৈছে এটা ডাঙৰ খবৰ আতংকৰ সৃষ্টি কৰিবলৈ টিএমসিয়ে বিস্ফোৰণ সংঘটিত কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰিছে আৰু নিৰ্বাচনৰ মাজতে এই ভয়ংকৰ বোমা বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছে পশ্চিমবংগত ভয়ংকৰ বোমা বিস্ফোৰণে এটা কপাই গৈছে সমগ্র দেশে আৰু ভয়ংকৰ বোমা বিস্ফোৰণত কণমানি এটি নিহিখু নিহত হৈছে এটা ব্রেকিং নিউজ ভয়ংকৰ বিস্ফোৰণৰ মাজতে এটা সামসল্যৰ সৃষ্টি হৈছে উত্তপ্ত পৰিবেশে বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে নিৰ্বাচন যেতিয়া অনুষ্ঠিত হৈছে কাইলৈ দিনটোত ভোট গ্ৰহণ অনুষ্ঠিত হ'ব আৰু তাৰ মাজতে এনেদৰে বেংগলত ভয়ংকৰ বোমা বিস্ফোৰণৰ ঘটনা আৰু এই বোমা বিস্ফোৰণত এটি হিখুৰ মৃত্যু হৈছে আৰু সমান্তৰালকৈ আন তিনিটিকৈ হিখু গুৰুতৰভাৱে আহত হৈছে আৰু হিখু কেইটাৰ বয়স 11 পৰা 13 বছৰ বুলি জানিব পৰা গৈছে তিনিটিকৈ হিখুৱে পুখুৰীত গা ধুবলৈ যাওঁতে এই ভয়ংকৰ বিস্ফোৰণৰ ঘটনা আৰু বোমা বিস্ফোৰণৰ ঘটনাৰ পাছতে এতিয়া টিএমসি তৃণমূল কংগ্ৰেছৰ চৰকাৰক কঠোৰ সমালোচনা কৰা হৈছে বিজেপিয়ে কঠোৰ সমালোচনা কৰিছে পশ্চিমবংগৰ মমতা বেনাৰ্জীৰ চৰকাৰক নিৰ্বাচনৰ মাজতে এই ভয়ংকৰ বোমা বিস্ফোৰণৰ ঘটনা কেন্দ্ৰ কৰি সাঞ্চল্যৰ সৃষ্টি হৈছে আমি কিছু দৃশ্যাংশ দেখাইছো এটা পুখুৰীত এনেদৰে গা ধুবলৈ গৈছিল তিনিটিকৈ শিশুৱে আৰু তেতিয়াই এই ভয়ংকৰ বোমা বিস্ফোৰণ যি বিস্ফোৰণত এটি শিশুৰ করুণ মৃত্যু হৈছে আৰু সমগ্ৰ ঘটনাক কেন্দ্ৰ কৰি সাঞ্চল্যৰ সৃষ্টি হৈছে আৰু আতংকৰ সৃষ্টি কৰিবৰ বাবে টিএমসিয়ে বিস্ফোৰণ সংঘটিত কৰাৰ অভিযোগ উত্থাপন কৰিছে আৰু বোমা বিস্ফোৰণৰ ঘটনাৰ পাছতে টিএমসি চৰকাৰক কঠোৰ সমালোচনা কৰা দেখিবলৈ পোৱা গৈছে আৰু তিনি শিশু পুখুৰীত গা ধুবলৈ যাওঁতে এই ভয়ংকৰ বিস্ফোৰণৰ ঘটনা আৰু আহত তিনি গৰাকী 11 পৰা 13 বছৰীয়া শিশু আছিল বুলি জানিব পৰা গৈছে আৰু বেংগলৰ হগলিৰ বিস্ফোৰণত তিনি গৰাকী শিশু আহত হৈছে আৰু ভয়ংকৰ বিস্ফোৰণৰ ঘটনা এনেদৰে কপাই গৈছে পশ্চিমবংগ আৰু ভয়ংকৰ বোমা বিস্ফোৰণ নিহত তিনিটিকৈ নিহত হৈছে এটি শিশু তিনিটিকৈ শিশু আছিল তাৰে এটি শিশুৰ মৃত্যু হৈছে বুলি জানিব পৰা গৈছে না কোনো নাম পর্যন্ত জানা যায়নি কিছু দেখছি দাঁড়া একটু হিমতে থাকো Hello. Sir, you're going to